যেতিয়া আং্ল' মৈশূৰ মানে ল'ডুতে সতৰ অনুৰী তেতিয়া ৰাজধানীটাই ক'ত থাকিল ত' ফাৰ্ষ্ট অপচন অঁ বাংলৰ ছেকেণ্ড অপচন অঁ আপোনাৰ মৈচুৰ থাৰ্ড অপচন অঁ আপোনালোকৰ শ্ৰীংগীপাটনম ফ'ৰ্থ অপশন অালিৱ হালিয়া হেলিব तो आप सीरंगीप्टनम जो ऐसी बैटल अफ्स सरंगीप्नम सतर सौ उनत्व होता है जो थी टीपू सुलतान डेथ हुआ द फलोइंग व्वाज फर द फास्ट टाइम डेजिग्नेटेड एज अ गवर्णर अफ इंडिया कहक आम कम करते गवर्णर अफ इंडिया डेजिग्नेसन करते रबर्ट क्लाइव को करते को कर्णवास वारेन हेस्टिंग को कर रिचार्ड वेल्सली जानते कौन

সত্যশোধক সমাজ ওয়াজ অর্গানাইজড বাই তাহলে সত্যশোধক সমাজ যেটা আপনার এইটা কোড অর্গানাইজ করে এ মুভমেন্ট অফ দ অপ্লিটমেন্ট অফ দ্রাইল ইন বিহার টেম্পলেট্রি মুভমেন্ট আনটি কাাস্ট মুভমেন্ট ইন মহারাষ্ট্র তাহলে সত্যশোধক সমাজ কে করতে জ্যোতিবা ফুলে করে সত্যশোধক সমাজ তাপরে নক্স কোশ্চেন হব সি ওয়াজ সিস্টম ওয়াজ আপনার দ্বারা ইন্ট্রোড্যুস হয়েছিল সবসিডারি অপশন আমি হু দ ରାଜମୁନ୍ଦ୍ରୀ ସୋସିଆଲ ରିଫର୍ମ ଆସୋସିଏସନ୍ ଅଠରଶହ ଅଠସ୍ତରି ତାହେଲେ କୋଶ୍ଚନ ଅଛି କ'ଣ ରାଜମୁନ୍ଦ୍ରୀ ସୋସିଆଲ୍ ଆସୋସିଏସନ୍ଟା କିଏ କରିଥିଲେ ଫାଷ୍ଟ ଅଛି ଆପଣଙ୍କର ବିଷ୍ଣୁଶାସ୍ତ୍ରୀ ପଣ୍ଡିତ ସେକେଣ୍ଡ ଅଛି ଈଶ୍ୱରଚନ୍ଦ୍ର ବିଦ୍ୟାସାଗର ତା'ପରେ ଅଛି ପଣ୍ଡିତ ରମାବାଈ ତା'ପରେ ଅଛି ଆପଣଙ୍କର କ'ଣ ପାଟଲୁ

হৰিশ্চন্দ্ৰ মুখাৰ্জী দীনবন্ধু মিত্ৰ যশুা মছুমান ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ অপচন চি ইজ কৰেক্ট অপচন এইট আপোনালোকৰ কাৰেক্ট অপচন তাপেৰে হুইচ অফ দ ফলিং বাছ কাপিটেল অফ দ ফ্ৰেঞ্চ পাৱাৰ ইন ইণ্ডিয়া তাৰ ফ্ৰেঞ্চ যাৱাৰ সময়ত কেপিটাল ক'লা থচলীপট্টনম ন কলিকট নাগপট্টনম ন পণ্ডুচেৰী ত' আপোনাৰ এনচৰ ক'ব হ'ব পুণ্ডুচেৰী পুডুচেৰী বাছ কৰেক্ট অপচন তাৰপৰা নেক্সট কোচ্চন যোৱা গোয়াজ ফার্স্ট কলোনাইজ বাই গোয় প্রথমে কি কলোনাইজ করলে কোশ্চেন পচারছি ফার্স্ট অংল তারপর ফ্রেঞ্চ অ তারপরে পর্তুগিজ তা ডি তাহলে অপশন আপনার কম হব না পর্তুগিজ আপনার পনেরোশো দশ রে গোয় অধিকার করে যেটা কি গোয়া ট্রান্সফর করে তাপরে ইষ্ট ইণ্ডিয়া কম্পি ৱাজ এষ্টাব্লিছ ইন দ ইয়াৰ আপোনালোকৰ ঈষ্ট ইণ্ডিয়া কম্পি কেছ হৈছিল কুৱেশ্যন পচাৰি ষোল্লশ মছাৰে ন ষোলশ সতৰ মচহাৰ ষোল্লশ তিনি মচহাৰ ন ষোশ অ মাহেৰে তাৰমানে ষোল্লশ মাহ ইজ দ কৰেক্ট অপচন হৈছিল ৱাজ দ ফাৰ্ষ্ট নিউজ পেপৰ টু বি পব্লিছ ইন ইণ্ডিয়া ত'লে প্ৰথম নিউজ পেপৰ যোনটাকি ইণ্ডিয়াৰে পাব্লিছ হৈছিল তাত পচাৰি নাটা ক' বম্বে সমাৰ তাৰপৰা অঁ আপোনাৰ বেংল গাজেট বেংল ক্ৰনিক তাৰ হিন্দু তাৰমানে আপোনালোকৰ বেংল গাজেট ইজ দ কাৰেক্ট অপচন দ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল ৱাজ কি ভাৰ মানে প্ৰথম গভৰ্ণৰ জেনেৰেল অফ বেগল কেই টে ৱাৰেণ্ড হেষ্টিং ঠে লৰ্ড কাইভ ছিলে ন কানিং ছিলে না ৱিলিম বেণ্টিক টে লৰ্ডাৰেণ্ট ৱাৰেণ্ড হেষ্টিং ইজ দ কাৰেক্ট অপচন তাৰপৰা নেক্সট কোৱশ্চন যোৱা দ ফাউণ্ডৰ অফ দ বয়স কট

টু গেট চিলেক্টেড ইন দ আই চি এছ এক্সামিনছ ইণ্ডিয়ান ইণ্ডিয়ান ইম্পেৰিক যাওঁ আপোনালোকৰ চিভিল চৰ্চিছ এগামিনেচন যোনটো আমি কৈছিলে সেই চেলেক্টেড হৈছিলে সত্যানা টাগৰ টে না সৰোজিত নাইডু ঠা লালজপত ৰায় ছিলে না আপোনালোকৰ চিত্তৰঞ্জন দাস আপোনালোকৰ কাৰেক্ট অপচন হ'ব ক' এছ এন টাগ পৰচন হু চিলেক্টেড ফৰ দ